কম্পিটিটিভ এক্সামছত ক্লকছ এটা কমন টপিক হয় আহক হিও কেনেকৈ ট্ৰিক ইউজ কৰি আমি ক্লকছ টপিকত কুৱেশ্যন আহিলে ইজিলি সলভ কৰিব পাৰোঁ এনেকুৱা কুৱেশ্যনত আমাক এটা টাইম দিয়া থাকে আৰু সেইটো টাইমত মিনিট হ্যান্ড আৰু আৱাৰ হ্যান্ডৰ মাজৰ এই এংগলটো আমাক কুৱেশ্যনত সোধে এইটো কুৱেশ্যন আহিলে আমি সিম্পলি এই ফৰ্মুলাটো ইউজ কৰিব লাগে 30h - 11/2 ইনটু মিনিট এই কুৱেশ্যনটো এই ফৰ্মুলাটো আমি ডিৰাইভ কৰিব পাৰোঁ ইয়াৰ লং ট্ৰেডিশ্যনেল মেথড আছে কিন্তু যেহেতু আমাক এক্সামত কুইক এপ্ৰোচ লাগে আমি জাষ্ট সিম্পলি এইটো ফৰ্মুলা ইউজ কৰিম আৰু এইচৰ জাগাত এই টাইমৰ যেটো আৰৰ পাৰ্টত ভ্যালু আছে সেইটো পুট কৰিম 30 * 8 - 11/2 ইনটু মিনিটৰ পাৰ্টত যেটো ভ্যালু আছে সেইটো আমি ইয়াত পুট কৰিম দ্যাট ইজ 20 এটো কৰিলে আমি পাওঁ 240 - 110 130 degree angle তাৰ মানে মিনিট হ্যান্ড আৰু আৱাৰ হ্যান্ডৰ মাজত আমি পাওঁ 130 degree at 820